পাৰ হৈ আছে বা প্ৰায় 80-85% অঞ্চল যিখিনি সেই বুৰাই পেলাইছে, প্ৰায় 90টাৰো অধিক বন শিবিৰৰ তলত পানী সোমাইছে আৰু তেওঁলোকৰ খাদ্য সন্ধান আৰু উচ্চ এখন এটা স্বাস্থ্য সংযোজন এলেকা আছে যিটো সাতখন ৰাষ্ট্ৰীয় ঘাইকৈ অতিক্ৰম কৰি যাব লাগে আৰু সেই স্থানলৈ গতি কৰিছে আৰু ইতিমধ্যে বনকীকৰণৰ চেষ্টা কৰিছে। পথৰ দুই কাষে থকা যাত্ৰীসকলে ইতিমধ্যে বাহনসমূহ ৰখাই দিয়াৰ পিছত তেওঁলোকে এই দৃশ্য উপভোগ কৰিছে। যথেষ্ট পৰিমাণৰ যাত্ৰী আহিছে আৰু দেখা গৈছে এটা সাতজন ৰাস্তাৰ পানী হ'লে আকৌ বহুত চিন্তা হৈছে। সিহঁতিও লগতে আছে, পহুখিনিও হাতীখিনি লগতে সেইটো আৰু ডাঙৰ এটা ভাই ভাইটি হয় নিশ্চয় মই দেখিবলৈ পাই খুবেই আনন্দিত আৰু যদি আমি বন্যপ্ৰাণী গৈছিলোঁ মানে সুৰক্ষা দিব লাগে। দ্বিতীয়তে আমি বান পৰিস্থিতি আমি বান পৰিস্থিতি আমাৰ অসমত যেনেদৰে মানে অধিক বৃদ্ধি পাইছে সেই বান পৰিস্থিতি মানে ধৰক মাথাউৰি নিৰ্মাণ বা এনেধৰণৰ হয়। বৰ্তমান আমাৰ পানী সোমাইছে, যথেষ্টকেইটা কেম্পৰ তলতো মানে ইনাণ্ডেশ্যন হৈছে আৰু পানী অলপ অলপকৈ বাঢ়ি আছে। তো আমি সেইকাৰণে ইমিডিয়েটলি যিখিনি আমাৰ এনিমেল ক্ৰছ কৰিছে হাইৱে কৰিডৰবিলাকত বিশেষকৈ সেইখিনি আমি এতিয়া সুৰক্ষাৰ কাৰণে আমাৰ ষ্টাফ মোতায়েন কৰিছোঁ। হয় এতিয়া বিশেষভাৱে আমাৰ পহু আৰু হাতী পাৰ হৈছে। তো এতিয়া ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে হাতীৰ জাক এটা এতিয়া কাঞ্চনজুলিত পাৰ হৈছে। তো প্ৰায় আমাৰ 95টা কেম্পৰ তলত পানী সোমাইছে। তো সেইখিনি ৰিপৰ্ট আমাৰ ফিল্ড ষ্টাফে দি আছে আৰু বাকী আমাৰ 2-4টা কেম্প বিভাগীয়টো কৰা হৈছে অপৰাধলৈ। কিমানটা কেম্পৰ ভিতৰত হয়? আমাৰ প্ৰায় 200টা কেম্প আছে, 200টাৰ ভিতৰত 95টা কেম্পৰ তলত অলৰেডি পানী সোমাইছে। তো এপ্ৰক্সিমেটলি আমাৰ অলপ এৰিয়াটো উলিয়াবলৈ অসুবিধা হয়, তেওঁ এপ্ৰক্সিমেটলি এৰাউণ্ড 70% মান হ'ব এতিয়া। হয় টাইম কাৰ্ডটো আমি দিম, কিন্তু টাইম কাৰ্ডটো দিয়াৰ আগতে মানে যিহেতু টাইম কাৰ্ড দিলে অলপ কনজেশ্যনো হয়, গতিকে আমি কিমান এনিমেল ক্ৰছ কৰিছে বা কিমান আৰু পানী যদি কাইলৈও বাঢ়ি থাকে এনেকৈ তো আমি নিশ্চয় টাইম কাৰ্ডৰো আৰম্ভণিটো কৰিম। কেজুৱেলিটি 2-4টা আছে নথকা নহয়, আজিও বাগৰিত বিশেষকৈ হক ডিয়েৰ কেজুৱেলিটি হৈছে ৰাস্তাত হয়।